ছাত্ৰীসকল, এই আলোচনা কৰিব লৈছোঁ শংকৰদেৱ বিদ্যায়তনৰ ষষ্ঠ শ্ৰেণী গণিতৰ অধ্যায় ছেভেন চিৰ দুই নম্বৰ অংকটো। তলৰ সংখ্যাকেইটাৰ প্ৰতিক্ৰম লিখা, প্ৰতিক্ৰম মানে সংখ্যাবোৰ ওলোটাই দিলেই হ'ল। এতিয়া ছিংগুল সংখ্যা মানে এটা সংখ্যা থকাবোৰ কেনেকৈ প্ৰতিক্ৰম হ'ব? প্ৰত্যেক সংখ্যাৰ তলতে এক থাকে, গতিকে আমি তাক যেতিয়া ওলোটাই নিওঁ তেতিয়া একটো ওপৰত দেখা পোৱা যায়। যেনেকৈ ছয় প্ৰতিক্ৰম বুলি কওঁতে আমি ছয় ভাগৰে বুলি পালোঁ, কাৰণ ছয় তলত এক এটা আছিলে, সেইটো ওলোটাই দি আমি ছয় ভাগৰে পালোঁ। সেইদৰে আঠ ভাগৰ পাঁচটো ওলোটাই দি পালোঁ পাঁচ ভাগৰ আঠ, আৰু দুই প্ৰতিক্ৰম আমি পালোঁ দুই ভাগৰ এক। সকলোৱে নিশ্চয় বুজি পাইছা। এইবাৰ আহিছোঁ, এই দুটা মিশ্ৰ ভগ্নাংশত আছে, দুই সমষ্টি সাত ভাগৰ তিনি আৰু এক সমষ্টি পাঁচ ভাগৰ এক। মিশ্ৰ ভগ্নাংশক প্ৰথমে অপ্ৰকৃত ভগ্নাংশলৈ নিলওঁ। সাত দুগুণ চৈধ্য, চৈধ্য তিনি, চৈধ্য তিনি সোতৰ। সাতৰ লগত কাষত থকা দুইটো পূৰণ হ'ল আৰু ওপৰতো যোগ হ'ল, হ'ল সাত ভাগৰ সোতৰ। এতিয়া সাত ভাগৰ সোতৰটো আমি প্ৰতিক্ৰম কৰাৰ লগে লগে পাম সোতৰ ভাগৰ সাত। সেইদৰে এক সমষ্টি পাঁচ ভাগৰ একটো আমি প্ৰতিক্ৰম প্ৰথমে অপ্ৰকৃত কৰি লওঁ। পাঁচ এগুণ পাঁচ, পাঁচ একে ছয়, পাঁচ ভাগৰ ছয়। এতিয়া পাঁচ ভাগৰ ছয় প্ৰতিক্ৰম হ'ল ছয় ভাগৰ পাঁচ। অংককেইটা সকলোৱে নিশ্চয় সহজে বুজি পাইছা।